Have you seen the photos that I showed? Dukhon photo dekhile ne? Jackie Shroff's hero cinema. 1983 to lai sile. Mor bise tetiye shona nai. Ami tetiye horu asile. Bohut horu. Pishot sai shu. So this was the first film jor ekta scene. Ekta scene ekta. Very impressionable. Mane mur mane monot ekta ekhon sobir ekta drishoy. Ekta sap ekta bohai jay. And that continued. কি আছিল এইটো আপোনালোকে যদি মনত পৰে যে প্ৰথম আপোনালোকে ছবিখন দেখিব যে একদম মূৰত কাপোৰ বান্ধা হিৰো একদম মানে বিৰাট ডং থকা মানে জেকি শ্ৰফ বিৰাট ডং থকা গুণ্ডা এনে ডকাই দেখোন এইখন চিনেমাত ডাঙৰ গুণ্ডা আৰু একদম তাৰ পিছত আপুনি দেখা পাব যে বাহি বজাই আছে তো জেনেৰেলি মোৰ মনত কি চাপ আহিলে যে মানুহ এনেকুৱা হ'ব লাগে বিৰাট ষ্ট্ৰং যাতে নিজক নিজৰ দেশক নিজৰ পৰিয়ালক যিকোনো চ্যালেঞ্জৰ পৰা বচাব পাৰে কিন্তু ভিতৰৰ পৰা অত্যন্ত মৰমীয়াল হ'ব লাগে কাৰণ মানে মই তেতিয়া ভাবিছিলোঁ যে বাঁহী বজাইছে মিউজিচিয়ান বিৰাট মানে মৰমীয়াল বিৰাট কেয়াৰিং বিৰাট এফেকশ্যনেট হয় তো এই কম্বিনেশ্যনটো থাকিব লাগিব দিছ ৱাজ দ্য ফাৰ্ষ্ট ফিল্ম য'ত মই এই দৃশ্যটিৰ পৰা বহুত শিকিলোঁ এণ্ড মাই চান ৱেন ইউ গ্ৰ' আপ ট্ৰাই টু বি দিছ অকল মৰমীয়াল হ'লেও নহ'ব শক্তি লাগিব বেয়া দিন আহিব সন্মুখত শত্ৰু থাকিব কাকো মাৰিবৰ বাবে শক্তি নালাগে কিন্তু নিজৰ আত্মৰক্ষা নিজৰ পৰিয়ালৰ ৰক্ষা আৰু বিশেষকৈ আৰু আটাইতকৈ দৰকাৰী নিজৰ দেহৰ ৰক্ষাৰ বাবে শাৰীৰিক বল লাগিব আৰু কিন্তু প্ৰকৃতিটো একেবাৰে মৰমীয়াল হ'ব লাগিব একেবাৰে ডাউন টু আৰ্থ একেবাৰে কেয়াৰিং দিছ ফৰ মাই চান For when he grows up. Thank you.